26 জুলাইৰ পৰা গুৱাহাটীৰ বজাৰত ফৰ্মেলিনযুক্ত সালানী মাছৰ মুকলি বেহা সালানী মাছত ফৰ্মেলিনৰ অৱস্থিতি ধৰা পৰাৰ পিছতো নীৰৱ মন্ত্ৰী পীযুষ হাজৰিকা অসমবাসীক ঘোৰ অন্ধকাৰত ৰাখি ৰাজ্যিক জনস্বাস্থ্য বিশ্লেষণাগাৰলৈ দিশপুৰৰ গোপন নিৰ্দেশনা সালানী মাছৰ পৰীক্ষাৰ প্ৰতিবেদন কোনো কাৰণতে নকৰিব ৰাজহুৱা বিভাগীয় সূত্ৰই প্ৰকাশ কৰিছে এই বিস্ফোৰক তথ্য ভালদৰে চাওক এয়া ৰাজ্যিক জনস্বাস্থ্য বিশ্লেষণাগাৰৰ সালানী মাছৰ পৰীক্ষাৰ প্ৰতিবেদন 26 জুলাই 2018 বেটকুছিৰ পাইকাৰী বজাৰৰ সালানী মাছত ধৰা পৰিছিল ফৰ্মেলিনৰ অৱস্থিতি অন্ধ্ৰপ্ৰদেশৰ পৰা অনা সালানী ৰূপচন্দা মাছত ধৰা পৰিছিল মাৰাত্মক ফৰ্মেলিন AP07TC2545 নম্বৰৰ ট্ৰাকযোগে অন্ধ্ৰপ্ৰদেশৰ পৰা গুৱাহাটীলৈ আহিছিল সালানী মাছ APFT সংস্থাৰ দ্বাৰা পৰীক্ষণ সম্পন্ন মাছ বুলি দাবী কৰিছিল অন্ধ্ৰপ্ৰদেশৰ ব্যৱসায়ীয়ে কিন্তু পৰীক্ষণ সম্পন্ন সালানী মাছতে ওলাইছিল ফৰ্মেলিন 25 তাৰিখে লৈছো ঠিকে আছে 26 তাৰিখে চেম্পল ললো কিন্তু 26 তাৰিখে চেম্পলটো ময়ে লৈছিলো ৰিপৰ্টটো পাওঁতে মোৰ দেৰি হ'ল 27 তাৰিখে মই ৰিপৰ্টটো পালো পাই গম পালো এইটো ফৰ্মেলিন আছে ইতিমধ্যে চৰকাৰকো জনালো এনেকুৱা পোৱা গৈছে তেওঁ কৈছে আপুনি একশ্যন লওক লিগেল একশ্যন গতিকে 30 তাৰিখ সোমবাৰে আমি তেওঁৰ বিৰুদ্ধে মুখ্য ন্যায়িক আদালতত গোচৰ এটা দিছো কিন্তু এই সকলোবোৰ তথ্য ঘোৰ অন্ধকাৰত ৰাখি বিগত 6 দিনে ৰাজ্যত সন্তাননিকৈ বিক্ৰী হৈ আছে সালানী মাছ দুদিন পূৰ্বে সালানী মাছৰ ফৰ্মেলিনক লৈ সৰব হৈছিল মন্ত্ৰী পীযুষ হাজৰিকা কিন্তু সেই একেগৰাকী মন্ত্ৰীয়ে অন্ধ্ৰপ্ৰদেশৰ ব্যৱসায়ীৰ সৈতে আলোচনাত বহাৰ পিছতে ৰহস্যজনকভাৱে সলনি হৈ পৰিল মন্ত্ৰী পীযুষৰ স্থিতি আনকি দিশপুৰৰ এটা প্ৰভাৱশালী চক্ৰই ৰাজ্যিক জনস্বাস্থ্য বিশ্লেষণাগাৰৰ প্ৰতিবেদন গাপ দিবলৈকো উঠি পৰি লাগিছিল ৰাজ্যিক জনস্বাস্থ্য বিশ্লেষণাগাৰলৈ দিশপুৰৰ কাঢ়া নিৰ্দেশ সংবাদ মাধ্যমৰ আগত মুখ নুখুলিব কোনেও প্ৰতিবেদন ফাইল নকৰিব হয় এয়াই সত্য একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টে ফাইল কৰিছিল বিভাগৰ এই গোপন তথ্য কিদৰে 6 দিন পূৰ্বে সালানী মাছত বিষাক্ত ফৰ্মেলিন ধৰা পৰাৰ পিছতো বজাৰে বজাৰে বিক্ৰী হৈ আছে সালানী মাছ এই ঘটনা পোহৰলৈ অনাৰ পিছতে কামৰূপৰ মুখ্য ন্যায়িক দণ্ডাধীশ আদালতত ৰুজু হৈছে এটা গোচৰ নাম দীপক প্ৰসাদ 30 জুলাইত এগৰাকী পাইকাৰী ব্যৱসায়ীৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ কিন্তু তাৰ পাছতো ৰাজ্যৰ বজাৰত উভয় নদী হৈ আছে বিষাক্ত ফৰ্মেলিনযুক্ত সালানী মাছ কেইদিনমান পূৰ্বে এটাৰ পিছত আনটো অভিযানেৰে চমক সৃষ্টি কৰা মন্ত্ৰী পীযুষ হাজৰিকা কিন্তু হঠাৎ নীৰৱ হ'ল কিয় ৰাজ্যিক জনস্বাস্থ্য বিশ্লেষণাগাৰৰ প্ৰতিবেদন ৰাজহুৱা নকৰিবলৈ উঠি পৰি লগা লোভিটো কোন এই সকলোবোৰ এতিয়া ৰহস্যৰ আৱৰ্তত কেমেৰা পাৰ্চন হিতেশ আৰু তপনৰ সৈতে বীৰিন চিডেকা আৰু পলেন ভট্টাচাৰ্য নিউজ 18 অসম নৰ্থ ইষ্ট